Hello everyone, good morning. কি খবৰ আপোনালোক সকলো? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে। নতুন এটি ভিডিঅ'ৰ সৈতে মই কুহি আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল আৰু মোৰ ফেচবুক পেজ কুহি ডাবল থ্ৰীৰ আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে 18 অক্টোবৰ, কাতি বিহু। আৰু কাতি বিহু উপলক্ষে অৱশ্যে দিনৰ ভাগত আমাৰ তেনেকুৱা একো যোৰজা নাথাকে, আৰু সন্ধিয়ালৈকে চাকি বন্তি জ্বলোৱা হ'ব, মাহ প্ৰসাদ আগবঢ়োৱা হ'ব। লগতে কাতি বিহু বুলি এটা তুলসী পুলি অনা হৈছে, তুলসী পুলিটো ৰোৱাৰ ব্যৱস্থা কৰি থকা হৈছে। বাইদেউৱে খুব ধুনীয়াকৈ যোগাৰ কৰি আছে। আৰু এইফালে কোনে কি কৰিছে মই আপোনালোকক দেখুৱাৰ আগতে, এয়া হৈছে ৰবাব টেঙা, ঘৰৰে ৰবাব টেঙা কাতি বিহু উপলক্ষে পাইছে। আৰু এইখন হৈছে খৰালি জাল, অকণমান আগতে মানে পিতাই মাছ ধৰি আনিছে। আৰু এইফালে চাওক গাখীৰ, মানে মায়ে গাইজনী খীৰাই আছে। আৰু এয়া হৈছে খেৰ থোৱা ঘৰটো। আৰু এইফালে যদি মই আপোনালোকক দেখুৱাওঁ, ধুনীয়াকৈ মায়ে গাখীৰ খীৰাই আছে। আৰু দিনৰ ভাগত আচলতে আমাৰ মানুহখিনি বিশেষকৈ আমাৰ মামা ঘৰলৈ যায়, মানে মামা ঘৰ য'ত হয় তাত এটা ডাঙৰ উৎসৱ হয় মথনী উৎসৱ বুলি। দৰং জিলাৰ যিসকল লোক আছে তেওঁলোকে গম পায় মথনী উৎসৱ কেনেকুৱা হয়, কি হয়, ক'ত হয়, সকলোখিনি গম পায়। আৰু আমাৰ গোটেই মানে পৰিয়াল মথনি উৎসৱত তাতে থাকেগৈ দিনৰ ভাগত। আৰু যিহেতু কাতি বিহু, সেইটো কাৰণে সন্ধিয়া আটাইখিনি মানুহ ঘৰলৈ অহা হয়, কেতিয়াবা নাহেও, মানে মা আহে বা চাকি বন্তি জ্বলাই বা তেনেকুৱাকৈ হয়। আমাৰ এখেতো কি ইচ্ছাটো মই নগ'লে ক'ত মথনি নোহোৱাকৈ থাকিব, হয় নাই? 17 অক্টোবৰ ৰাতি বহাই এছেম্বলিৰ সিদ্ধান্ত অনুসৰি 18 অক্টোবৰ ৰাতিপুৱা মাক 7 বজাৰ পিছত আৰু আপোনালোকে নেপায়। কিন্তু এতিয়া সময় হ'ল 8:30, 8:30, 8:30 এতিয়া পৰ্যন্ত মায়ে পাকঘৰ হেণ্ডঅভাৰ কৰিব পৰা নাই। কি কৰি আছে তেওঁ নিজেও নাজানে, আৰু আমিতো নাজানোৱেই বাৰু, তেওঁ নিজেও নাজানে কিহত ব্যস্ত হৈ আছে। কিন্তু ভাত পানী কেতিয়া পাতে বনাই কৈ হ'ল, তুমি আজি হেৰি নেকি, আজি ব্ৰত নহয় মা, তুমি ব্ৰত ৰাখি হিলাই দিছা, হা? কি বনাম, পাকঘৰ এৰি দিবলৈ নিদিয়ে মোক, কি বনাম, মানে 10টা বাজি যাব নিচিনা লাগিছে, নেজানো কি কৰে। আৰু তেখেতসকলৰ নিজৰ কথা, কাৰণ মই কাম চাম কৰি মেলি ক্লিয়াৰ কৰি দিছোঁ, তো যায় যাব নাযায় নাই সেইটো মোৰ মতলব নাই। আৰু মইতো নেযাওঁ, কাৰণ ঘৰৰখীয়া আজি মই। আমাৰ মা মাকৰ ঘৰলৈ যাব, কাপোৰ ডিচাইড কৰিয়ে পোৱা নাই, মানে কোনযোৰ পিন্ধিম, কোনযোৰ নিপিন্ধিম, কোনযোৰ ল'ম, কোনযোৰ নলওঁ, একদম ধুনীয়া চিম্পল গৰমত পিন্ধিব পৰা ধুনীয়া কাপোৰ এযোৰ পিন্ধি থৈ ধুনীয়াকৈ যায়। এইসোপা পেচা উঠি পেলাই মোক ফোন নামাৰি আহি পেলাই পেচা উঠি গ'ল বুলি, বুজিছে নাই? এয়া আমাৰ জামাল ৰেডি হৈ গৈছে। জামাল সিঙে কি পিন্ধিছ হয়, বা পিংক কালাৰ পিন্ধি ওলাইছে, মা শুনে বোলে গিফ্ট দিছে এইযোৰ। তই জানেকে মোকেই থৈ, আমাৰ জামালো যাব মোকেই থৈ, হে জামাল গ'লগৈ মোক এৰি, ক'ত যোৱা তুমি, আমাৰ হাতৰ ঘৰত, তুমি মোকেই থৈ গুচি যাবা, কিয় বেয়া লগা নাই তোমাৰ, তোমাক উঙলে থৈছিলো নাযা, আৰু উপায় নাই, উপায় নাই, আমি নাযাওঁ বুলি বুলি নাযায় হে, আৰু যাম বুলি বুলি ৰাখাবিধ নাই, ৰাখাবিধ নাই, সেইটো কোন কুহি, যাম বুলি ক'লিয়ে মনটো যদি ভাবেই ৰাতি 9টা মানত আহিম যে বুলি ক'লি, আৰু তাইক ৰখাবিধ নাই, এতিয়াও যাব যদি ইচ্ছা যায়, ইচ্ছা যায়। চুলি তুলি দেউতা দেখোন চুলি নাফনি গালে নেকি, মা যাব বোলা, বাবা
Mafita pura ready ho ro ghar jabole. Ja, gamal ja dile hale. Bidaya. Bye bye. Ha? Bye bye. Ki bye bye. Gamal bye bye dile. Ni jam tiya. Ahim le. Ahim. Ni ya bye do. Bye do ahim le. Bye do. Za. Have a little bit of a night. Nine. Yeah. No. থকাৰ ভিতৰত যদি মা-বা পিতাই কৰিবলৈ যায় মানে যদি ঘৰত নেথাকে ঘৰত নেপা মোৰ মানে মুটুৱে কাম নকৰা হৈ যায় বাৰু জি নহওক যাবই লাগিব মামাহঁতৰ ঘৰলৈ গৈছে হনকালে উভতিও আহিব আজি ঘৰত বাইদেউ আৰু মই থাকিম দিনটো কিবা কিবি কৈ থাকিম আৰু ভিডিঅটো বৰ বিশেষ দীঘলীয়া কৰিব বিচৰা নাই পুনৰবাৰ আপোনালোক সকলোলৈকে কাতি বিহুৰ বহুত বহুত বেছি শুভকামনা জ্ঞাপন কৰিছোঁ লগে লগে আজি ভিডিঅটোৰ পৰা মই কুঁহিয়া ল'ব বিচাৰিছোঁ বিদায় নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাম গতিকে তেতিয়ালৈকে চাই থাকিব মোৰ ইউটিউব চেনেল কুঁহি ডাবল কে আৰু যিসকলে পেজৰ পৰা চাই আছে আপোনালোকক জনাইছোঁ বহুত বহুত বেছি ধন্যবাদ সকলো ভালে থাকক কুশলে থাকক তাকে নেদেখা জনাইছোঁ ইশানত প্ৰাৰ্থনা কৰিছোঁ আজিলৈ লৈছোঁ বিদায় টাটা বাই বাই।